অত্যন্ত দুর্ভাগ্যজনক কথা যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে যোগান ধৰিবলগীয়া অভ্যাসন আৰু মূল্যায়ন বহীখন বিভাগৰ তৰফৰ পৰা আজিলৈকে যোগান ধৰা নহ'ল। ই অত্যন্ত দুৰ্ভাগ্যজনক। আজি এটা মূল্যায়ন আমাৰ ইতিমধ্যে হৈ গৈছে, আজি দ্বিতীয়টো মূল্যায়ন। কিন্তু দ্বিতীয়টো মূল্যায়ন আৰম্ভ হোৱাৰ দিনটোলৈকে বিভাগৰ তৰফৰ পৰা এই মূল্যায়ন আৰু অভ্যাসন বহীখন যোগান ধৰিব নোৱাৰাটো নিশ্চয় অত্যন্ত দুৰ্ভাগ্যজনক কথা। আৰু এনে পৰিস্থিতিত আমি এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ আমি নিজাববীয়াকৈ যিখন মূল্যায়ন বহী বিনামূলীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব লাগে সেইখন বিনামূলীয়া বহী লাভ নকৰাৰ পৰিপ্ৰেক্ষিতত আমি শিক্ষকসকলে নিজাববীয়াকৈ কাগজ কিনি, নিজাববীয়াকৈ বহী কিনি বিভিন্ন ঠাইত আমাৰ এই মূল্যায়নসমূহ পাতিবলৈ বা কৰিবলৈ আমি চেষ্টা কৰিছোঁ। আৰু আশা কৰিছোঁ পৰৱৰ্তী সময়ত এনেধৰণৰ কোনো বিলাই বিপত্তি নাহিব আৰু অনাগত যিকেইটা মূল্যায়ন আছে সেই মূল্যায়নকেইটা আমাৰ ছাত্ৰ ছাত্ৰীসকলে যিখন বিনামূলীয়া অভ্যাসন বহী বা মূল্যায়ন বহী যিখন তেওঁলোকৰ প্ৰাপ্য সেই বহীখনত দিবলৈ পাব বুলি আমি আশা ৰাখিছোঁ। আৰু অনাগত দিনত বিভাগৰ তৰফৰ পৰা ইয়াৰ বাবে এক উপযুক্ত ব্যৱস্থা হাতত ল'ব বুলি আমি আশাবাদী। বিগত সময়ত চৰকাৰে দেখা যায় যে প্ৰাথমিক বিদ্যালয়সমূহত মূল্যায়নৰ বাবে বিশেষ ধৰণৰ এক মূল্যায়ন আৰু অভ্যাসন পুথি বহি যোগান ধৰে। কিন্তু বৰ্তমান সময়ত এই বছৰ শিক্ষাবৰ্ষৰ ছটা মাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰে কিন্তু এতিয়ালৈকে প্ৰাথমিক বিদ্যালয়সমূহত মূল্যায়ন আৰু অভ্যাসন বহি যোগান ধৰা নাই। কণ কণ শিশুহঁতে প্ৰাথমিক বিদ্যালয়সমূহত আহে শিক্ষা গ্ৰহণ কৰিবলৈ চৰকাৰী শিক্ষা ব্যৱস্থাৰ মাজেদি। বহু দুখীয়া পৰিয়ালৰ ল'ৰা ছোৱালী এই শিক্ষা ব্যৱস্থাৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰি আছে। এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীও আছে যি দুবেলা দুমুঠি আচলতে ভালদৰে খাবলৈও নাপায়। তেনেকুৱা অৱস্থাত চৰকাৰে সেইসকল শিশুক বঞ্চিত কৰিছে প্ৰাথমিক শিক্ষা গ্ৰহণৰ মূল উদ্দেশ্যটোৰ দ্বাৰা। কথা হ'ল কি, শিক্ষাবৰ্ষৰ ছটাকে মাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰে মূল্যায়নৰ যি বহীসমূহ সেই বহীসমূহ যোগান ধৰিব পাৰিব লাগিছিল। আমি সদৌ অসম প্ৰাথমিক তেতুলীয় শিক্ষক সমাজে বিভাগক পূৰ্বৰ তিনিমহীয়া যি সাময়িকী মূল্যায়ন আছিলে সেই মূল্যায়নৰ সময়তো আমি তেখেতসকলৰ লগত যোগাযোগ কৰি এই বিষয়ে অৱগত কৰিছিলোঁ। কিন্তু তেখেতসকলৰ পৰা কোনো সুদুত্তৰ নাপালোঁ। বৰ্তমানেও যদিও আমি বিভাগৰ লগত যোগাযোগ কৰিছোঁ কিন্তু তেখেতসকলৰ পৰা কোনো সুদুত্তৰ নাই। আজিৰে পৰা প্ৰাথমিক বিদ্যালয়সমূহত দ্বিতীয় সাময়িকী মান নিৰূপণ অনুষ্ঠিত হৈছে কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে নিজৰ দ্বাৰা অনা কাগজৰ দ্বাৰাহে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'বলগা হৈছে। চৰকাৰখনে কি ব্যৱস্থা হাতত লৈছে, কেৱল বিনামূলীয়া প্ৰাথমিক শিক্ষা বুলি ঢাকঢোল কোবাই থাকিলেই নহ'ব, সকলো বস্তু সময়ত যোগান ধৰিব লাগিব। অন্যহাতে FLN ট্ৰেইনিংসমূহ দিলে FLN ট্ৰেইনিংসমূহৰ যি হাত পুথি আছিলে সেই হাত পুথিসমূহো বৰ্তমানলৈকে আমাৰ হাতত আহি পোৱা নাই। এনেদৰে হ'লে প্ৰাথমিক শিক্ষা ব্যৱস্থা কোন দিশে গতি কৰিছে, প্ৰাথমিক শিক্ষা ব্যৱস্থা এনেধৰণে ধ্বংসৰ মুখলৈহে গতি কৰিছে, কোনো উন্নতি নহয়। আমি সেইকাৰণে সদৌ অসম প্ৰাথমিক তেতুলীয় শিক্ষক সমাজৰ যোৰহাট জিলা সমিতিৰ তৰফৰ পৰা চৰকাৰৰ ওচৰত সাজুৰে দাবী উত্থাপন কৰোঁ যে অতি শীঘ্ৰে চৰকাৰে যিসমূহ যাৱতীয় বস্তু প্ৰাথমিক শিক্ষা ব্যৱস্থাটো চলি যাবলৈ লাগে সেইসমূহ যোগান ধৰক আৰু অনতিপলমে মূল্যায়ন আৰু অভ্যাসন বহীসমূহ যোগান ধৰক। ধন্যবাদ। আজিৰ পৰা অসম চৰকাৰৰ অধীনৰ শিক্ষা বিভাগৰ প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়সমূহত দ্বিতীয় পাঠগোট পৰীক্ষা আৰম্ভ হৈছে। কিন্তু পৰিতাপৰ বিষয় যে শিক্ষা বিভাগৰ পৰা বিতৰণ কৰিবলগীয়া যি মূল্যায়ন বহী আছে আজি পৰ্যন্ত বিদ্যালয়সমূহত যোগান ধৰা হোৱা নাই। নতুন শিক্ষাবৰ্ষৰ ছমাহ পাৰ হৈ গ'ল কিন্তু আজিলৈকে শিক্ষা বিভাগে বিদ্যালয়সমূহলৈ এই মূল্যায়ন বহীসমূহ বিতৰণ কৰা নাই, যাৰ ফলত আজি শিক্ষক শিক্ষয়িত্ৰীকে আদি কৰি ছাত্ৰ ছাত্ৰীসকল বহুত সমস্যাৰ সন্মুখীন হৈছে। যাৰ ফলত শিক্ষক শিক্ষকসকলে নিজে পৰীক্ষাৰ বহী মানে প্ৰস্তুত কৰি পেলাই ছাত্ৰ ছাত্ৰীসকলৰ মূল্যায়ন অনুষ্ঠিত কৰিবলগীয়া হৈছে। গতিকে শিক্ষা বিভাগলৈ এটাই অনুৰোধ যাতে এই ক্ষেত্ৰত আপোনালোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰক আৰু খুব সোনকালে যিখিনি বিতৰণ কৰিবলগীয়া মূল্যায়নৰ বহী আছে বিদ্যালয়সমূহত বিতৰণ কৰক। অসমৰ চৰকাৰী শিক্ষা ব্যৱস্থা যিখন শৈক্ষিক দিনপঞ্জী অনুসৰি পৰিচালিত হয় সেই শৈক্ষিক দিনপঞ্জী অনুসৰি আজি অসমৰ চৰকাৰী বিদ্যালয়বিলাকত দ্বিতীয় সাময়িক মূল্যায়ন আৰম্ভ হৈছে।
আর আটাইতক দুর্ভাগ্যজনক কথাটো হল কি, আজি পর্যন্ত এই সাময়িক মূল্যায়নের বিদ্যালয়বিলাকত বা বিদ্যালয়বিলাকত ছাত্র ছাত্রীসকলক আমি শিকাবর যি বিনামূল্যা বহি দিয়া হয় আজি পর্যন্ত সরকারে বিদ্যালয় যোগদান নকরিলে, আর ইয়ার পরিপ্রেক্ষিত আজি প্রতিখন বিদ্যালয়ে প্রধান শিক্ষকসকলে হোক বা সহকারী শিক্ষকসকলক নিজে দোকানের পর বহি কিনি আনি ছাত্র ছাত্রীর মাজত দ্বিতীয় মূল্যায়ন কার্যসূচী আরম্ভ করবলগা হয়েছে। এয়া আসলতে অসমৰ শৈক্ষিক ব্যবস্থার বাবে অত্যন্ত একটা লজ্জাজনক একটা বিষয়। আমি অত্যন্ত আচরিত হয়েছো এজন শিক্ষক হিসাবে, যি সময়তে সরকারখনে বিভিন্ন গণমুখী আসনি গ্রহণ করেছে, সরকারখনের জনকল্যাণমুখী আসনিবিলাক রাইজর মাজলে লৈ যাবলৈ চেষ্টা করেছে, সেই সময়তে সরকারি প্রাথমিক শিক্ষা ব্যবস্থাটোর প্রতি ইমান এটা অনীহা আর গুরুত্ব নিদিয়া কথা বিষয়টো আমি অত্যন্ত আচরিত হয়েছো আর হচকিত হয়েছো। তেওঁলোকে প্রকৃতার্থত সরকারখনের অর্থনৈতিক কিবা সমস্যা হয়েছে নে সরকারখনে অসমৰ সরকারি শিক্ষা ব্যবস্থার প্রতি গুরুত্ব দিবলৈ ইচ্ছা করা নাই, এনেকুৱা ধৰণৰ বিভিন্ন প্রশ্ন প্রতিজন শিক্ষকর মনত বা প্রতিজন অভিভাবক অভিভাবকের মনত প্রশ্ন উত্থাপন হয়েছে। আজি বিদ্যালয়বিলাকৰ যেটো পরিবেশ সচাই একদম মানে আশ্চর্যজনক একটা কথা। ইয়ার পাছত যদি সরকারি শিক্ষা ব্যবস্থাটো পশ্চাদমুখী হয় তার বাবে শিক্ষকসকলক গালি পাৰিব পৰা যাব? আমি চিঞৰি চিঞৰি কবহে পাৰিম যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ ছাত্র ছাত্রী কিয় গৈছে বা কিয় যাব লগা পরিবেশের সৃষ্টি হয়েছে। শিক্ষকসকলক আমি গালি পাৰিব পাৰিম যে শিক্ষাৰ দিকত গুরুত্ব দিয়া নাই নেকি? নহয়, শিক্ষকসকলে নিজের সর্বোচ্চ উজাই চেষ্টা অব্যাহত রাখছে। ইয়ার সমান্তরালভাবে সরকারি শিক্ষা ব্যবস্থার প্রতি সরকারখনের যে দায়বদ্ধতা, সেই দায়বদ্ধতা সেই পর্যায়ে রাখি লাগে যে পর্যায়ের সরকারি শিক্ষা ব্যবস্থা উত্তরণের দিকে গতি করব পারে। কিন্তু সেই ক্ষেত্রে যে সরকারখানে কোবত এক পশ্চাদমুখী একটা ব্যবস্থা গ্রহণ করেছে, হয়তো সরকারি শিক্ষা ব্যবস্থা উন্নতি বিচরা নাই, আমি এনে ধরনের কথাখানি ভাবিলে বাধ্য হয়েছো। এই কারণে বাধ্য হয়েছো যে চাওক, ছমাহ পার হয়ে গুছি গেল, আজি পর্যন্ত বিদ্যালয় ছাত্র ছাত্রীসকলক বিদ্যালয় পরিচালনার ক্ষেত্রে ছাত্র ছাত্রী শিকাবর ক্ষেত্রে যখন বহি লাগে সেই বহি বিনামূল্যা বহিখানে সরকার নিদিলে, আজি পর্যন্ত নিদিলে, তারপর ছাত্র ছাত্রীসকল আমি ছাত্র ছাত্রীসকলক প্রেসার দিব নয় যে আপনাদের ঘরের পর বহিলে আহ সরকারি বিদ্যালয় যান ছাত্র ছাত্রী আহে সরসংখ্যকের অর্থনৈতিক অবস্থাটা অত্যন্ত দুর্বল আর সরকারি বিনামূলীয়া শিক্ষার সুবিধালহে সরকারি বিদ্যালয়বিলাকলে আহে। তেনে পরিবেশ পরিস্থিতিত আজি অসমৰ সরকারি বিদ্যালয়ে পুনর্বার, মই আকৌ কৈছোঁ যে পুনৰবাৰ, আজি সরকারি বিদ্যালয়বিলাকে বিনামূল্যা বহি নোপোৱাকৈ শিক্ষকসকলে নিজৰ প্রচেষ্টাত পরীক্ষা পাতিবলগা হৈছে। মই আহ্বান জানাইছোঁ সরকারখনৰ প্ৰতি, শিক্ষামন্ত্ৰীৰ প্ৰতি আহ্বান জানাইছোঁ, শিক্ষা বিভাগৰ প্ৰতি আহ্বান জানাইছোঁ, তেখেতলোকে এই কথাবিলাকক গুরুত্ব দিয়ক। আমাক যথেষ্ট প্রশিক্ষণ দিছে, কিন্তু প্রশিক্ষণৰ সমান্তৰালভাৱে বিদ্যালয়খন পৰিচালনা কৰাৰ ক্ষেত্ৰত ছাত্র ছাত্রীক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত যিখিনি আনুষঙ্গিক সা সুবিধা দিব লাগে সেইখিনি দিয়াৰ ব্যৱস্থা সরকারখনে নিশ্চিতভাৱে কৰক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।